হেল্ল' ফ্ৰেণ্ডছ, এটা পুৰণি অকণমান ভিডিঅ' আছিলে, মানে ইমান পুৰণি নহয়, 10 দিনমান চাগে 15 দিনমানৰ আগৰ। মই তাকে আগবঢ়াই আছোঁ, চাবচোন ভিডিঅ'টো। আজি গাইজ দিনৰ সাজত মই এয়া মাংস বনাব ওলালোঁ। এয়া দিছোঁ পিঁয়াজ, কেঁচা জলকীয়া, আদা, নহৰু পেষ্ট, হালধি, নিমখ চবখিনি, মানে মাংসত যি যি দিয়ে চবখিনি দি মানে মই মেৰিনেট কৰি থৈ দিছিলোঁ। এয়া 1 ঘণ্টামান। এতিয়া কুকাৰটো পাতি দিছোঁ, ইয়াতে দি দিম মাংসখিনি। কোনে কি বনালে গাইজ? মই হ'লে আজি মাংস বনাম আৰু লগতে অকণমান শাক ভাজিম বুলি ভাবিছোঁ। ইয়াতে মাংসখিনি দি দিলোঁ গাইজ, লগতে মই অলপ ভুনিব লাগিব, তাৰপিছত চিটি মাৰিব দিম। এইপিনে মই আলুবিলাক চিলাই আছোঁ, মানে এয়া কেইটামান চিলা হৈছে আৰু কেইটা চিলাব বাকী আছে। এয়া শাকবিলাক আনিলে ওপৰৰ পৰা, চটৰ ওপৰৰ পৰা। এয়া এখন শাক অলপ ভাজি দিম, এখন ভাজি বনাই দিম। এয়া কুকাৰটোৰ ঢাকনিটো মাৰি দিম, অলপমান ভুনি লৈ লওঁ। ইয়াতে মই এতিয়া আলুখিনি দি দিছোঁ। আলুখিনি অকণমান নিমখেৰে মই গাইজ বইল কৰি লৈছোঁ, হাফ বইল। এতিয়া পানীটো শুকাব লাগিব পুৰি, তেতিয়াহে টেষ্টি লাগিব টেষ্ট। এতিয়া লাষ্টত মই অকণমান আৰু কিবা কিবি দিব আছে, ৰ'ব। অকণমান জালুকৰ গুড়ি দিছোঁ, আৰু ফাৰ্ষ্টতে দিছিলোঁ, এতিয়া আকৌ অলপ দিছোঁ। জিৰা ধনিয়া গুড়ি, এতিয়া অকণমান লং ইলাচি দিব লাগিব। অলপ থেতালি কিনে দিছোঁ। ইয়াতে লং ইলাচিখিনি দি দিলোঁ। আজি মানে ডালচেনি শেষ হৈছে, ইয়াতে মই তেজপাত দি দিছোঁ। একদম বৰষুণ আহিছে গাইজ, কালিতো ৰাতি ধুমুহা দিলে, আজিও এতিয়া বৰষুণ দিব চাগে, আন্ধাৰ হৈ আছে। হৈ গ'ল, এটা চিটি আৰু মাৰি দিলোঁ, ভালকৈ সিজা নাছিল। ৰেডি। অলপ 5 মিনিটমান পিছত মই খুলি চাম, দমত থাকক এতিয়া। হৈ গ'ল ফ্ৰেণ্ডছ, এয়া তৰকাৰী ৰেডি, মাংসৰ তৰকাৰী। আমি আজি দিনৰ সাজত মানে এয়া বনালোঁ। কোনে কি বনালে কমেণ্ট কৰিবা। আজিলৈ ভিডিঅ'টো ইমানে। থেংক ইউ। আল্লাহ হাফিজ।